नमस्कार आशा करूँ सकुए भले आसे और मैं भले आसो दूसरी सकुए गम पाए 22 तारिखे कि हम गई आसे 22 तारिखे अयोध्या राम मंदिर स्थापन माने ओपेनिंग कर गई आसे और इमान डांगरके बना से सचाके आम सकुए बहुत भाग्यवान है और माने आम राम मंदिर स्थापन करार दिन जे आम सेलिब्रेट कर पारिशो गति के सचाके मैं निजक बहुत लाख बुली भाबो और हे हे आमार बखिष्ट तो माने 1,00,000 साकी जलाबो हेदिनाखन आरो सकुए आहिबो आरो साकी जलाबो पारिबो आपनालके आरो मयो मोर फालर परा 500 एटा साकी आरो तेल माने ताते बखिष्ट मंदिर टीम आरो बहुत डांगरके हेरि करिसे आयोजन करिसे बहुत मानु हबो आपनालके आहिबो आरो एया हैछे आमार 500 एटा साकी आरो एया गितिया गाडी उठाम तार पिसत ताते दिथु आहिम जत कार्यालय आसे आरो तार परा 1,00,000 साकी बखिष्ट मंदिर आहिबो आहिगिने माने जलाबो आरो एया साउ गाड़ी उठाई दिल 500 एटा साकी और रास्ता जैसे मिठा तेल लम मिठा तेल किनी किने डायरेक्ट आम कार्यालय दी थी माने एटा कार्यालय बहिसे आमार बखिष्ट नतुन बजार सीखे एटा कार्यालय बहिसे आपोनालोके जदि ताते साकी बंटी तेल जी आपोनालोके पारे दिब पारे आपोनालोके आरो आहिबो आपोनालोके 22 तारिखे बखिष्ट मंदिरत सकलुए मिली 1,00,000 साकी जलाबो सचाके बहुत भाल लागिब आरो सचाके हेदिना शुभ एटा दिन सकलुए माने आहिबो भाल लागिब आरो मय सकिखिनि दि थ पाल मैं दुकान एम प्रथम अलग मिठा तेल लम और चाकि जलवा शलिता लम और मोर बंधु कईजे मोर हाथते अलग मिठा तेल आग बढ़ाई गति के मैं कि ललो गोटेखि पेकिंग हो गल मोर मैं इतना दुकानों पर यह बस्तु लो तल शलिता चाकि गोटेखि बस्तु आज बस्तुखि तक कार्यालय दी थम অকল ময়ে নহয় সকলো মানুহৰে মনত বহুত আনন্দ ৰাম মন্দিৰ স্থাপন হ'ব গৈ আছে কিমান এটা ভাল খবৰ কিমান এটা ভাল দিন সঁচাকে আৰু ইয়া চাওক ইমান ধুনীয়া ধুনীয়া হনুমান থকা শ্ৰী ৰাম থকা এনেকে পতাকাবিলাক ওলাইছে মই বাৰু যোৱাৰ সময়ত কিনিম দেখিলে পরিবেশ ইমান সুন্দর এটা পরিবেশ জয় শ্রীরাম জয় শ্রীরাম ধ্বনি দি আছে মই যিখিনি বস্তু নিছিলো চাকি তেল খলিতা গোটেখিনি বস্তু মই নামাই দিলো এয়া কার্যালয়ত আর আপনাদের দেখিছে ইয়াতে বহুত বস্তু আছে অকল ময়ে নহয় বহুত মানুহে বহুত বস্তু দিছে যেনেকে বেছিভাগে চাকি আৰু এনেকৈ খলিতা দিছে আপোনালোকেও দিয়ে যদি এতিয়াও দিব পাৰিব এইটো 22 তাৰিখে হ'ব চাকি জ্বলোৱা কাৰ্যসূচীটো 22 তাৰিখে হ'ব 1,00,000 চাকি একেলগে জ্বলি উঠিব বখিষ্ট মন্দিৰত গতিকে আপোনালোকেও আহিব সঁচাকে বহুত ভাল লাগিব আৰু এনেকৈ মই মোৰ নাম চাম লিখাই ল'লোঁ তেওঁলোকেও বহুত ভাল পাইছে আৰু কৈছে আৰু যোনে যোনে আহিব খোজে আহিব পাৰে আৰু এই কাৰ্যালয়টো আছে বখিষ্ট মন্দিৰ নাপাওঁতে নতুন বজাৰত আছে মানে বখিষ্ট চাৰিআলিৰ ওচৰতে আছে এই কাৰ্যালয়টো এই চাকি আৰু তেলখিনি আজিয়ে দি অহাৰ কাৰণটো হৈছে অহাকালি অৰ্থাৎ দেওবাৰে এটা ৰেলি হ'ব ৰাতিপুৱা আৰু তেওঁলোকৰ চাকি তেল যোনে যিমান যি দিছে গোটেইখিনি বস্তু আজিয়ে তেওঁলোকে বখিষ্ট মন্দিৰলৈ লৈ আহিব নতুন বজাৰৰ পৰা গতিকে তেওঁলোকে আজিয়ে গোটেইখিনি বস্তু ৰেডি কৰি লৈছে আৰু 22 তাৰিখে সন্ধিয়া 4টা বজাৰ পৰা এই চাকি জ্বলোৱা কাৰ্যসূচী আৰম্ভ হ'ব গতিকে এতিয়াও যিসকলে গম পোৱা নাই যদি আপোনালোকৰ মন আছে ইচ্ছা আছে আহিব পাৰে প্ৰভু শ্ৰী ৰামচন্দ্ৰৰ নামত এগছি চাকি বন্তি জ্বলাব আৰু ময়ো যাম মোৰ ঘৰ যিহেতু ওচৰতে হ'ব ময়ো বেছি বহুত বেছি মানে এক্সাইটেড মানে একদম বহুত ভাল লাগি আছে আৰু ইয়াত দেখিছে মই পূৰা ৰেডি একদম আৰু আপোনালোকেও কেনেকৈ কি প্ৰস্তুতি চলাইছে জনাবচোন আৰু সকলোৱেতো ঘৰে ঘৰে এনে পালন কৰিবই চাকি জ্বলাব গতিকে জনাবচোন কেনেকৈ কি প্ৰস্তুতি চলাইছে আৰু মোৰ প্ৰস্তুতিখিনি মই আপোনালোকক গোটেইখিনি দেখুৱালোৱে আৰু বাকী 22 তাৰিখে যি যি হ'ব আমাৰ বখিষ্টত কাৰ্যসূচী কেনেকৈ কি কৰা হ'ব গোটেইখিনি মই আপোনালোকক আকৌ এটা নতুন ভিডিঅ' বনাই কিনে দেখুৱাম আৰু আপোনালোকে আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব বাই গাইছ